ওম নমঃ শিৱায়। নমস্কাৰ বনমানীসকল, দৈনিক ৰাশিফল ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ। বনমানীসকল, আপোনালোকৰ সুবিধাৰ বাবে দৈনিক ৰাশিফলৰ ভিডিঅ'সমূহ এই চেনেলটোৰ জৰিয়তে আগতীয়াকৈ লৈ আনো। বনমানীসকল, যদিহে চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে, চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব নাপাহৰিব। এই ৰাশিফলৰ ভিডিঅ'টো হৈছে 2023 চনৰ ছেপ্টেম্বৰ মাহৰ 1 তাৰিখ শুক্ৰবাৰ আৰু অসমীয়া ভাদ মাহৰ 14 তাৰিখ। বনমানীসকল, আজি তিথি হ'ব কৃষ্ণা প্ৰতিপদ তিথি, নক্ষত্ৰ হ'ব পূৰ্ব ভাদ্ৰপদ নক্ষত্ৰ, যোগ হ'ব ধৃতি যোগ, কৰণ হ'ব কৈলৱকৰণ, জন্ম ৰাখিব কুম্ভ ৰাশি। বনমানীসকল, প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ আগতীয়াকৈ লাভ কৰি থকাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব নাপাহৰিব। বনমানীসকল, আজিৰ সূৰ্য উদয় হ'ব 5:06 আৰু সূৰ্যাস্ত সম হ'ব 5:39। পলম নকৰি ৰাশিফল শিতানলৈ আগবাঢ়িছোঁ। ৰাশিফলৰ প্ৰথম ৰাশিটো হৈছে মেঘৰাশি। মেঘৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখাব যায়, কিন্তু সংৰাগবোৰ আপোনালোকৰ থাকিব। কামবোৰ কৰোঁতে খৰখেদা নকৰিব, অভাৰ থিংকিঙত আহি কোনো ধৰণৰ কাম নকৰিব, গতিকে ধ্যান ৰাখক। আৱেগিক হৈ থকা দেখা পোৱা যাব, টকা পইচা তৎক্ষণাত ইনভেষ্ট নকৰিব। আজিৰ দিনটোত বিশেষকৈ পজিটিভ থিংকিংবোৰ আপোনালোকৰ মনলৈ আহিব। কৰ্মৰ ক্ষেত্ৰত শুভ দেখা পাব যে দিনটো সুন্দৰভাৱে পাৰ হ'ব। জব চেঞ্জ যিসকলে কৰিব বিচাৰিছে তেওঁলোকৰ বাবে অত্যন্ত শুভ দিন বুলি কৈছে। ব্যৱসায়ত আপোনালোকৰ শুভ দেখা পাব যে এডুকেশ্যন ছেক্টৰৰ লগত জড়িত ব্যক্তিসকলৰ আজিৰ দিনটো লাভ হ'ব। প্ৰেমিক প্ৰেমিকাসকলৰ আজিৰ দিনটো শুভ দেখা পাব যায়, দিনটো সুন্দৰভাৱে পাৰ হ'ব। বৈবাহিক জীৱনত আপোনালোকৰ শুভ দেখা পোৱা যায়, বিশেষকৈ আপোনালোকৰ ইজনে সিজনৰ মনৰ কথা বুজি পাব, আকৰ্ষণ থাকিব বুলি কৈছে। ছাত্ৰ ছাত্ৰীসকলৰ আজিৰ দিনটো শুভ দেখা পোৱা যায়, ভাগ্য লগ দিব, ৰৈ থকা কামবোৰ পূৰণ হ'ব, পজিটিভ আপোনালোকৰ হৈ থাকিব বুলি কৈছে। পুৰণি কথা বতৰা ভুলতো নাযাব। বিশেষকৈ আজিৰ দিনটো স্বাস্থ্যৰ প্ৰতি বিশেষকৈ ধ্যান ৰাখক বুলি কৈছে। লোৱাৰ পেট, বিশেষকৈ আপোনালোকৰ কিছু বডি পেইন, আপোনালোকৰ কিছু প্ৰব্লেম কৰিব পাৰে, গতিকে ধ্যান ৰাখক। নিজৰ হেল্থৰ প্ৰতি, নিজৰ স্বাস্থ্যৰ প্ৰতি গুৰুত্ব প্ৰদান কৰক। তৎক্ষণাত ধন লাভৰ যোগ দেখাব যায়। কথা বতৰা কওঁতে মধুৰতা আনিবলৈ চাব এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। উপায়স্বৰূপে আপোনালোকৰ আজিৰ দিনটো দুৰ্গা চালিচা এবাৰ পাঠ কৰিব। বনানীসকল, আপোনালোকৰ আজিৰ দিনটো শুভ ৰং হ'ব হালধীয়া ৰং আৰু শুভ সংখ্যা হ'ব 1। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰি থকাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব। মেঘৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পোৱা যায়, কিন্তু ধ্যান ৰাখিব লাগিব, কোনো ব্যক্তিৰ সৈতে ভুল বুজাবুজি বা মিছআণ্ডাৰষ্টেণ্ডিং হ'ব পাৰে, কাজিয়া পেচাল হোৱাৰ যথেষ্ট সম্ভাৱনা আছে, গতিকে ধ্যান ৰাখক। বাকী আপোনালোকৰ আজিৰ দিনটো বাকী শুভ দেখা পাব যায়, মৰ্ণিং টাইমত কিছু ধ্যান ৰাখক বুলি কৈছে। আধ্যাত্মিক হৈ থাকিব, নিজৰ কথা বতৰা ভাবিব, নিজৰ ওপৰত বিশ্বাস বঢ়াব, ছেল্ফ কনফিডেন্স আপোনালোকৰ প্ৰয়োজন আছে বুলি কৈছে। অত্যন্ত শুভ দিন লাভ উঠাব। কৰ্মক্ষেত্ৰত শুভ দেখা পাব যায়, নিজৰ হিচাপমতে জীৱনটো আগবঢ়াই কিছুমান ক্ষেত্ৰত নিব পৰা নাই বা সেইমতে আগবাঢ়ি যাব পৰা নাই, গতিকে সেইখিনি ক্ষেত্ৰত কাম কৰিব লাগিব, সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব, গতিকে নিজৰ ওপৰত কিছু ফ'কাছ দিয়ক বুলি কৈছে। কৰ্মক্ষেত্ৰত শুভ দেখা পাব যায়, দিনটো সুন্দৰভাৱে পাৰ হ'ব। বিশেষকৈ আপোনালোকৰ কামৰ প্ৰেছাৰ আজিৰ দিনটো যথেষ্ট থাকিব বুলি কৈছে, ব্যস্ততাৰে দিনটো পাৰ হ'ব। ব্যৱসায়ত আপোনালোকৰ শুভ দেখা পাব যে ডাঙৰ পৰিৱৰ্তনবোৰ অনাৰ বাবে অত্যন্ত শুভ দিন বুলি কৈছে, যিখিনি আপোনালোকে বহু দিনৰ পৰা ট্ৰাই কৰিছিল, চেষ্টা কৰিছিল। প্ৰেমিক প্ৰেমিকাসকলক সময় দিবলৈ চেষ্টা কৰিব, কোৱালিটি টাইম দিবলৈ চেষ্টা কৰক, দিনটো সুন্দৰভাৱে পাৰ হ'ব, আণ্ডাৰষ্টেণ্ডিং আপোনালোকৰ থাকিব বুলি কৈছে। বৈবাহিক জীৱনত আপোনালোকৰ শুভ দেখা পাব যে দিনটো সুন্দৰভাৱে পাৰ হ'ব, প্ৰব্লেমবোৰ ছল্ভ হ'ব বুলি কৈছে। ছাত্ৰ ছাত্ৰীসকলৰ বিশেষকৈ কিছুমান যদি আপোনালোকৰ কনফিউজন আছিল, প্ৰব্লেম চলি আছিল ষ্টাডিৰ ক্ষেত্ৰত, সেই ধৰণৰ প্ৰব্লেমখিনি, সমস্যাখিনি দূৰ কৰাৰ বাবে অত্যন্ত শুভ দিন বুলি কৈছে। স্বাস্থ্যৰ ক্ষেত্ৰত মূৰৰ বিশেষ কিছু প্ৰব্লেম কৰিব পাৰে, গতিকে খোৱা বোৱাৰ প্ৰতি ধ্যান ৰাখক, আৰু বিশেষকৈ আপোনালোকৰ টোপনিটো আপোনালোকে বিশেষকৈ ঠিক কৰিবলৈ চেষ্টা কৰক বুলি কৈছে। আজিৰ দিনটো উপায়স্বৰূপে লক্ষ্মী মাতাৰ আপোনালোকে আৰতি কৰিব। বনোৱনসকল, শুভ ৰং হ'ব কলা ৰং আৰু শুভ সংখ্যা হ'ব 2। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ আমাৰ এই চেনেলটোৰ জৰিয়তে লাভ কৰি থকাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব। এইবাৰ আছোঁ ৰাশিফল কিতানৰ অন্য এটা ৰাশি, মিথুন ৰাশি। মিথুন ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পাব যে ভাগ্য লগ দিব। বিশেষকৈ আপোনাৰ বিৰুদ্ধে কোনো ব্যক্তিয়ে বিশেষকৈ ষড়যন্ত্ৰ কৰিব পাৰে, গতিকে ধ্যান ৰাখক, সকলো ব্যক্তিকে তৎক্ষণাত বিশ্বাসত নল'ব, গতিকে সেইখিনি ক্ষেত্ৰত কিছু ধ্যান ৰাখিব লাগিব বুলি কৈছে। স্বাস্থ্যৰ প্ৰতি আপোনালোকে ধ্যান ৰাখিব লাগিব, আজিৰ দিনটো বিশেষকৈ খৰখেদা নকৰিব, তৎক্ষণাত কোনো ধৰণৰ সিদ্ধান্ত নল'ব, তৎক্ষণাত কোনো ধৰণৰ কাম নকৰিব, গতিকে কথা বতৰা কোৱাৰ ক্ষেত্ৰতো ধ্যান ৰাখক বুলি কৈছে। টকা পইচা ইনভেষ্ট নকৰিব, কৰ্মৰ ক্ষেত্ৰত সংগ্ৰামবোৰ পৰিহাৰ কৰক বুলি কৈছে। অত্যন্ত শুভ দিন, বাকী আপোনালোকৰ শুভ দেখা পাব যে সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখক। ব্যৱসায় বাণিজ্য ক্ষেত্ৰত জড়িত ব্যক্তিসকলৰ আজিৰ দিনটো শুভ দেখা পাব যে দিনটো সুন্দৰভাৱে পাৰ হ'ব। প্ৰেমিক প্ৰেমিকাসকলৰ প্ৰব্লেমবোৰ ছল্ভ কৰাৰ বাবে কিছুমান ক্ষেত্ৰত দুইজনৰ মাজত আণ্ডাৰষ্টেণ্ডিং প্ৰয়োজন আছে, বুজাবুজিৰ যথেষ্ট প্ৰয়োজন আছে, সেইখিনি আপোনালোকৰ মাজত বৃদ্ধি কৰিবলৈ চেষ্টা কৰক, এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। বৈবাহিক জীৱনত ধ্যান ৰাখিব লাগিব, কাজিয়া পেচাল হ'ব পাৰে, আৰু বিশেষকৈ জীৱনসংগী স্বাস্থ্যৰ প্ৰতি কিছু ধ্যান ৰাখক বুলি কৈছে। ছাত্ৰ ছাত্ৰীসকলৰ আজিৰ দিনটো শুভ দেখা পাব যে ভাগ্য আপোনালোকৰ লগ দিব, আধৰ কামবোৰ পূৰণ হ'ব, কনফিডেন্স থাকিব। স্বাস্থ্যৰ ক্ষেত্ৰত মূৰৰ বিষয়ে, আৰু যদি আপোনালোকৰ হাৰ্ডৰ প্ৰব্লেম আছে তেনেহ'লে ধ্যান ৰাখক, হৰ্মনেল প্ৰব্লেমে আপোনালোকৰ সমস্যাৰ সৃষ্টি কৰিব পাৰে। ধন টকা পইচাৰ হাতলৈ আহিব আজিৰ দিনটোত, খৰচ পাতি কৰাৰ ক্ষেত্ৰত নিয়ন্ত্ৰণ কৰক বুলি কৈছে। আজিৰ দিনটো বিশেষকৈ উপায়স্বৰূপে কালি চাৰিচা আপোনালোকে দুবাৰ পাঠ কৰিব। শুভ ৰং হ'ব সেউজীয়া ৰং আৰু শুভ সংখ্যা হ'ব 1। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ এই চেনেলটোৰ জৰিয়তে আগতীয়াকৈ লাভ কৰি থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব নাপাহৰিব। এইবাৰ আছোঁ ৰাশিফল কিতানৰ অন্য এটা ৰাশিলৈ।
কর্কট রাশি জাতক জাতিকা সকলৰ আজি দিনটো কিছু মৰ্নিং টাইমত কিছু চিন্তা থাকিব আপোনালোকৰ ধৈৰ্য ধৰিব লাগিব তৎক্ষণাৎ ৰিয়েক্ট নকৰিব মানসিক বেদনা আপোনালোকৰ থাকিব বুলি কৈছে আৰম্ভণি সমস্যাত আপোনালোকে বিশেষকৈ ধ্যান ৰাখক কন্ট্ৰল কৰিব লাগিব কিছুমান পৰিৱৰ্তন পাৰ কৰিব আৰু ফলৰ ভোগ দিব প্ৰয়োজন আছে বৰ্ণনাসকল আপোনালোকৰ জীৱনত কিছুমান পৰিৱৰ্তন যথেষ্ট প্ৰয়োজন আছে যিখিনি আপোনালোকে আনিব বিচাৰিছে দিনে ৰাখিবলৈ ভিডিঅ'খন লাভ কৰিব বাবে ধ্যানটো চেষ্টা পৰিৱৰ্তন যিখিনি চেঞ্জেছ আপোনালোকে আনিব বিচাৰিছে সেইখিনি ক্ষেত্ৰত প্লেনিং কৰতে প্লেনিং মতে আপোনালোকে কামবোৰ কৰিবলৈ চেষ্টা কৰিব বুলি কৈছে আৰু তেতিয়া শুভ দিন লাভ উঠাব বিশেষকৈ আজি দিনটো টকা পইচা তৎক্ষণাত বিশেষকৈ ইনভেষ্ট নকৰিব ডাঙৰ এমাউণ্ট বিশেষকৈ ধ্যান ৰাখক কৰ্মক্ষেত্ৰত নিজৰ কামবোৰ নিজে কৰিবলৈ চেষ্টা কৰক আনৰ কামত হস্তক্ষেপ নকৰিব সমস্যা হ'ব পাৰে ব্যৱসায়ত শুভ দেখাব যে লাভ হ'ব প্ৰেমিক প্ৰেমিকাসকলৰ নিজৰ কথা বতৰাবোৰ কিছু ভাবিবলৈ চেষ্টা কৰক বুলি কৈছে বেছি আপোনালোকে পাৰ্টনাৰক বেছি আপোনালোকৰ প্ৰায়ৰিটি দিলে আপোনালোকৰ নিজৰ সমস্যা হ'ব পাৰে গতিকে ধ্যান ৰাখক কিছুমান ক্ষেত্ৰত বৈবাহিক জীৱনত শুভ দেখাব যে সংৰাগবোৰ পৰিহাৰ কৰক বুলি কৈছে সংৰাগত কোনো ধৰণৰ কথা বতৰা ডিছকাছ নকৰিব নাপাতিব নহ'লে প্ৰব্লেম হ'ব পাৰে ছাত্ৰ ছাত্ৰীসকলে আজি দিনটো ষ্টাডিৰ ক্ষেত্ৰত ফ'কাছ দিব লাগিব আৰু আৱেগিক হৈ কোনো ধৰণৰ সিদ্ধান্ত নল'ব স্বাস্থ্যৰ প্ৰতি ধ্যান ৰাখক বুলি কৈছে ধন টকা পইচা হাতলৈ আহিব উপায়স্বৰূপে লক্ষ্মী মাতৃ আপোনালোকে আৰতি কৰিব এবাৰ বনয়নসকল আপোনালোকৰ শুভ ৰং হ'ব হালধীয়া ৰঙৰ শুভ সংখ্যা হ'ব ন প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰি থকাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব এইবাৰ হৈছে ৰাশিফল কিতানৰ অন্যতা ৰাখিলৈ সিংহ ৰাশি সিংহ ৰাশি জাতক জাতিকাসকলৰ আজি দিনটো শুভ দেখাব যে কাৰ্যবোৰ পূৰণ হ'ব ৰিদম আপোনালোকে বিশেষকৈ আনিবলৈ চাব নিজৰ জীৱনত অত্যন্ত হ'ব দিয়ে নিজৰ ওপৰত আত্মবিশ্বাস আপোনালোকে বজাই ৰাখিবলৈ চেষ্টা কৰক ছেল্ফ কনফিডেঞ্চ আপোনালোকৰ প্ৰয়োজন আছে বিশেষকৈ আপোনালোকৰ ছেল্ফ মটিভেশ্যনৰ আপোনালোকৰ প্ৰয়োজন আছে বুলি কৈছে নিজৰ ওপৰত বিশ্বাস ৰাখিব আগবাঢ়ি যাবৰ বাবে কম্পেয়াৰ নকৰিব আনৰ লগত গতিকে ধ্যান ৰাখক বহুতো কৰিব পাৰে বহুত কাম আপোনালোকে বিভিন্ন ক্ষেত্ৰত কৰিব পাৰে কিন্তু কিছুমান ক্ষেত্ৰত নিজকে বান্ধি ৰাখিছে গতিকে সেই ধৰণৰ জোনৰ পৰা ওলাব লাগিব কৰ্মক্ষেত্ৰত শুভ দেখাব যে কাৰ্যবোৰ পূৰণ হ'ব পুৰণি কথা বতৰা নাযাব ব্যৱসায়ত শুভ দেখাব যে লাভ হ'ব বিশেষকৈ আজি দিনটো ডাটা এণ্ট্ৰি হওক এডুকেশ্যন ছেক্টৰৰ লগত জড়িত কমিউনিকেশ্যন ছেক্টৰ বা কাম কৰে তেনেকুৱা ধৰণৰ আজি দিনটো অত্যন্ত লাভ হ'ব শুভ দেখাব যে প্ৰেম জীৱন আপোনালোকৰ শুভ দেখাব যে দিনটো সুন্দৰভাৱে পাৰ হ'ব আণ্ডাৰষ্টেণ্ডিং থাকিব বৈবাহিক জীৱনত আপোনালোকে প্ৰেজেণ্টত থাকক বুলি কৈছে নে আপোনালোকে পাষ্টত বেছিকৈ জ্বলে বা ফিউচাৰত বেছি চিন্তা কৰিলে প্ৰব্লেম হ'ব পাৰে গতিকে প্ৰেজেণ্টত আপোনালোকে ঠিক কৰিবলৈ চেষ্টা কৰক বুলি কৈছে অত্যন্ত শুভ দিন গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখক ছাত্ৰ ছাত্ৰীসকলৰ আজি দিনটো প্ৰব্লেমবোৰ দূৰ হ'ব সমস্যাবোৰ দূৰ হ'ব অত্যন্ত শুভ দিন লাভ উঠাব ষ্টাডিৰ ক্ষেত্ৰত ফ'কাছ থাকিব স্বাস্থ্যৰ ক্ষেত্ৰত বিশেষকৈ আপোনালোকৰ বডি পেইন আপোনালোকৰ থাকিব বিশেষকৈ আপোনালোকৰ চকুৰোগে কিছু অশান্তি কৰিব পাৰে গতিকে ধ্যান ৰাখক নিজৰ স্বাস্থ্যৰ প্ৰতি খোৱা বোৱাৰ প্ৰতি কাৰ্যবোৰ পূৰণ হ'ব আধৰ কামবোৰ পূৰণ হ'ব কনফিডেঞ্চ আপোনালোকৰ কিছু প্ৰয়োজন আছে বুলি কৈছে আত্মবিশ্বাস প্ৰয়োজন আছে বুলি কৈছে আজি দিনটোত উপায়স্বৰূপে আপোনালোকৰ আজি দিনটো দুৰ্গাৰ মাতৃ আপোনালোকৰ আৰতি কৰিব শুভ ৰং হ'ব বগা ৰং আৰু শুভ সংখ্যা হ'ব দুই দৈনিক ৰাশিফলৰ ভিডিঅ'সমূহ আমাৰ এই চেনেলটোৰ জৰিয়তে লাভ কৰি থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব নাপাহৰিব তেতিয়া আগন্তুক ভিডিঅ'বোৰ আপলোড কৰাৰ লগে লগে আগতীয়াকৈ ন'টিফিকেশ্যনবোৰ লাভ কৰি থাকিবলৈ সক্ষম হ'ব কন্যা ৰাশি জাতক জাতিকাসকলৰ আজি দিনটো শুভ দেখা পোৱা যায় দিনটো সুন্দৰভাৱে পাৰ হ'ব আজি আগবাঢ়ি যোৱাৰ বাবে আপোনালোকৰ অত্যন্ত শুভ দিন প্ৰাপ্তিৰ দিন বুলি কৈছে চৰকাৰী কামবোৰ আপোনালোকৰ পূৰণ হ'ব কমকৈ কথা বতৰা ক'ব ভাল ভাল অপৰ্চুনিটি বা কোনো সুযোগ সুবিধা আপোনালোকৰ জীৱনলৈ আহিব পাৰে গতিকে সেইখিনি ক্ষেত্ৰত এক্টিভ হৈ থাকিবলৈ চেষ্টা কৰক ভাল পাৰফৰ্মেঞ্চ আপোনালোকে দেখাব পাৰিব আজিৰ দিনটোত অত্যন্ত শুভ দিন কৰ্মৰ ক্ষেত্ৰত শুভ দেখা পাব দিনটো সুন্দৰে পাৰ হ'ব ব্যৱসায়ত আপোনালোকৰ লাভ হ'ব শুভ দেখা পাব যে প্ৰেম জীৱন আপোনালোকৰ শুভ দেখা পাব বুজি পাব ইজনে সিজনৰ মনৰ কথাবোৰ আণ্ডাৰষ্টেণ্ডিং আপোনালোকৰ থাকিব টাচ ইছ্যু যদি হৈছিল ৰিচেণ্টলি সেইখিনি দূৰ হ'ব বুলি কৈছে বৈবাহিক জীৱনত শুভ দেখা পাব যে জীৱনসংগীৰ মনৰ কথাবোৰ বুজিবলৈ চেষ্টা কৰিব কিছুমান ক্ষেত্ৰত আপোনালোকৰ নিজৰ ভুল থাকিলে একচেপ্ট কৰিবলৈ চেষ্টা কৰক বুলি কৈছে নহ'লে একচেপ্ট যদি নকৰে ভুল থাকিলে তেনেহ'লে প্ৰব্লেম হ'ব পাৰে গতিকে ধ্যান ৰাখক সেইখিনি ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীসকলক শুভ দেখা পাব যে এক্সাম যদি আজিৰ দিনটোত বিশেষকৈ এক্সাম আদি যদি যিসকল ছাত্ৰ ছাত্ৰীয়ে অনুষ্ঠিত সভা দিয়ে তেওঁলোকৰ বাবে অত্যন্ত শুভ দিন বুলি কৈছে লাভ হ'ব বিশেষকৈ ভাল এটা ফলাফল দেখাবলৈ সক্ষম হ'ব স্বাস্থ্যৰ ক্ষেত্ৰত লিভাৰৰ কিছু সমস্যা আপোনালোকক দেখা দিব পাৰে গতিকে ধ্যান ৰাখক উপায়স্বৰূপে আপোনালোকৰ আজিৰ দিনটো লক্ষ্মী চালিচাৰ ডুবা পাঠ কৰিব শুভ ৰং হ'ব মুগা ৰং আৰু শুভ সংখ্যা হ'ব দুই প্ৰতিদিনে ৰাখি ফলৰ ভিডিঅ'সমূহ লাভ কৰি থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব নাপাহৰিব এইবাৰ হৈছে ৰাশিফল কিতানৰ অন্যতা ৰাখিলৈ তুলা ৰাশি তুলা ৰাশি জাতক জাতিকাসকলৰ আজি দিনটো শুভ দেখা পাব যে দিনটো সুন্দৰভাৱে পাৰ হ'ব ধন টকা পইচা হাতলৈ আহিব স্বাস্থ্যৰ প্ৰতি ধ্যান ৰাখক সংৰাগবোৰ পৰিহাৰ কৰক বুলি কৈছে তৎক্ষণাত কোনো ধৰণৰ কথা বতৰা নক'ব ধ্যান ৰাখক সুবিধাবোৰ আহিছে সেইখিনি আপোনালোকে ল'বলৈ কিছুমান ক্ষেত্ৰত বুজি পোৱা নাই বা ল'বলৈ পৰা নাই গতিকে সেইখিনি ক্ষেত্ৰত এক্টিভ হৈ থাকিবলৈ চেষ্টা কৰক বুলি কৈছে টকা পইচা ইনভেষ্ট কৰিব পাৰে কৰ্মক্ষেত্ৰত শুভ দেখা পাব যে ব্যৱসায়ত শুভ দেখা পাব যে পাৰ্টনাৰশ্বিপত যদি ব্যৱসায় কৰে তেনেহ'লে বুজিবলৈ চেষ্টা কৰক বিশেষকৈ ছেলফিছ যদি আপোনালোকে দেখিছে বিশেষকৈ আপোনালোকৰ পাৰ্টনাৰ যদি কিছুমান ক্ষেত্ৰত যদি কিছুমান কথা বতৰা লুকুৱাইছে সেইখিনি ক্ষেত্ৰত আপোনালোকে বুজিবলৈ চেষ্টা কৰক সেইখিনি ঠিক কৰাৰ বাবে চেষ্টা কৰক বুলি কৈছে প্ৰেমিক প্ৰেমিকাসকলক শুভ দেখা পাব যে দিনটো সুন্দৰভাৱে পাৰ হ'ব ইজনে সিজনৰ মনৰ কথা বুজি পাব বৈবাহিক জীৱনত বিশেষকৈ
শান্তিৰে দিনটো পাৰ কৰিবলৈ চেষ্টা কৰক তৎক্ষণাত ৰিয়েক্ট নকৰিব জীৱনসংগী মনৰ কথাবোৰ বুজিবলৈ চেষ্টা কৰক তেওঁলোকৰ স্বাস্থ্যৰ প্ৰতি ধ্যান ৰাখক কোৱালিটি টাইম দিবলৈ চেষ্টা কৰক বুলি কৈছে সময় দিয়ক এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব ছাত্ৰ-ছাত্ৰীসকল আজি দিনটো কমিউনিকেশ্যনৰ ওপৰত ধ্যান দিয়ক বুলি কৈছে অত্যন্ত শুভ দিন বাকী ফালৰ পৰা স্বাস্থ্যৰ ক্ষেত্ৰত চকু ৰোগে কিছু অশান্তি কৰিব পাৰে গতিকে ধ্যান ৰাখক কথা বতৰা কওঁতে আজি দিনটো বিশেষকৈ গুৰুত্ব প্ৰদান কৰক বুলি কৈছে আজি দিনটো লক্ষ্মী চালিচা আপোনালোকে ডুব পাঠ কৰিব আৰু বিশেষকৈ আপোনালোকৰ শুভ ৰং হ'ব সোণালী ৰং আৰু শুভ সংখ্যা হ'ব এক প্ৰতিদিনে ৰাখি ফলত ভিডিঅ'সমূহ লাভ কৰি থকাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নেপাহৰিব এইবাৰ আহিছোঁ বৃশ্চিক ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো ৰাখি ফল বৃশ্চিক ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখাব যায় কিছু উদাস হৈ থাকিব কিন্তু মৰ্ণিং টাইমত আপোনালোকে বিশেষকৈ ধৈৰ্য ধৰিব লাগিব তৎক্ষণাত ৰিয়েক্ট নকৰিব প্লেনিং কৰিব দিনটো আগতীয়াকৈ কি কি কৰিব আপোনালোকে দিনটো আৰম্ভণিৰ সময়ছোৱাতে আপোনালোকে প্লেনিং কৰি লওক বুলি কৈছে গতিকে ধ্যান ৰাখক ভাগ্য আপোনালোকক লগ দিব টকা পইচা তৎক্ষণাত ইনভেষ্ট নকৰিব নিজৰ ওপৰত বিশ্বাস ৰাখিব ছেল্ফ কনফিডেন্স আপোনালোকে সদায় ৰাখিব আৰু কামবোৰ কৰোঁতে প্লেনিং মতে আপোনালোকে কামবোৰ কৰি যাবলৈ চেষ্টা কৰক কৰ্মৰ ক্ষেত্ৰত শুভ দেখাব যে ইগ' ভাৱ আপোনালোকৰ আহিব পাৰে গতিকে ইয়াক ইগ' ভাৱ ত্যাগ কৰক বুলি কৈছে নিজক পৰিৱৰ্তন বা নিজক চেঞ্জ কৰাৰ বাবে আপোনালোকৰ অত্যন্ত শুভ দিন বুলি কৈছে নিজক পৰিৱৰ্তন কৰাৰ বাবে অত্যন্ত শুভ দিন বুলি কৈছে আজি দিনটোত ব্যৱসায়ত আপোনালোকৰ লাভ হ'ব দিনটো সুন্দৰভাৱে পাৰ হ'ব প্ৰেম জীৱন আপোনালোকৰ শুভ দেখাব যে আগবাঢ়ি যোৱাৰ বাবে অত্যন্ত শুভ দিন যদি আপোনালোকৰ ৰিলেশ্যনশ্বিপ দীঘলীয়া হৈছে তেনেহ'লে বিবাহৰ বাবে কিছু আপোনালোকৰ কথা বতৰা আগবঢ়াব পাৰে বুলি কৈছে অত্যন্ত শুভ দিন বৈবাহিক জীৱনত শুভ দেখাব যে দিনটো সুন্দৰভাৱে পাৰ হ'ব ইজনে সিজনৰ মনৰ কথাবোৰ বুজি পাব প্ৰব্লেমবোৰ দূৰ হ'ব বুলি কৈছে ছাত্ৰ ছাত্ৰীসকলৰ লিডাৰশ্বিপৰ ভূমিকা বিশেষকৈ পাব পাৰে বিশেষকৈ আনক ফলো কৰাৰ ফলত আপোনালোকৰ কিছুমান ক্ষেত্ৰত প্ৰব্লেম হ'ব পাৰে গতিকে ধ্যান ৰাখক স্বাস্থ্যৰ ক্ষেত্ৰত পেটৰ ৰোগে কিছু অশান্তি কৰিব পাৰে উপায়স্বৰূপে দুৰ্গা চালিচা আপোনালোকে দুবাৰ পাঠ কৰিব শুভ ৰং হ'ব ৰঙা ৰং আৰু শুভ সংখ্যা হ'ব 4 প্ৰতিদিনে ৰাখি ফলৰ ভিডিঅ'সমূহ আমাৰ এই চেনেলটোৰ জৰিয়তে লাভ কৰি থকাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব নেপাহৰিব বৰ্ণমণিসকল এবাৰ এইটো ৰাখি ফল গীতানৰ অন্যতা ৰাখি লৈ ধনুৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখাব যে দিনটো সুন্দৰভাৱে পাৰ হ'ব কথা বতৰা কওঁতে বিশেষকৈ ধ্যান দিব লাগিব সেইখিনি ক্ষেত্ৰত চাই চিতি ক'ব তৎক্ষণাত কোনো ধৰণৰ সিদ্ধান্ত নল'ব বিশেষকৈ আজিৰ দিনটোত আপোনালোকে খং ৰাগবোৰ পৰিহাৰ কৰক বুলি কৈছে কাজিয়া পেচাল হ'ব পাৰে গতিকে ধ্যান ৰাখক চিন্তাবোৰ কিছু চলি থাকিব বিশেষকৈ 2-3 দিনৰ ভিতৰত যদি কিছুমান বেয়া হৈছিল বা নিগেটিভ হৈছিল সেইখিনি ক্ষেত্ৰত চিন্তা কৰি থাকিলে আপোনালোকৰ প্ৰব্লেমখিনি চলিউশ্যন বিচৰাতকৈ আপোনালোকৰ সমস্যাখিনি বাঢ়িব পাৰে গতিকে ধ্যান ৰাখক প্ৰব্লেমখিনি চলিউশ্যনখিনি আপোনালোকে বিচাৰিবলৈ চেষ্টা কৰক বুলি কৈছে মৰ্ণিং টাইমত কিছু চিন্তা থাকিব কমিউনিকেশ্যনটো ঠিক কৰিবলৈ চেষ্টা কৰক ৰৈ থকা টকা পইচা আজিৰ দিনটোত আহিব বুলি কৈছে শত্ৰুৰ পৰা কিছু সাৱধানে আপোনালোকে থাকক বুলি কৈছে বিশেষকৈ কিছু ষ্ট্ৰেছ আপোনালোকৰ থাকিব বিশেষকৈ আজিৰ দিনটোত আশে পাশে কি হৈ আছে সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখক বুলি কৈছে কিছুমান ক্ষেত্ৰত লষ্ট হৈছিল যদি সেইখিনি ক্ষেত্ৰত ভাবি আপোনালোকৰ প্ৰব্লেমখিনি আৰু বেছি ক্ৰিয়েট কৰি নল'ব মানুহৰ জীৱনত লাভ লোকচান বা নিগেটিভ পজিটিভ হৈ থাকে গতিকে সেইখিনি ক্ষেত্ৰত আপোনালোকে বুজিবলৈ চেষ্টা কৰক সদায় যে আপোনালোকৰ ভালেই হ'ব বা সদায় যে আপোনালোকৰ বেয়া হ'ব সেইটো নহয় গতিকে বুজিবলৈ চেষ্টা কৰক কেতিয়াবা ভাল বেয়া থাকেই মানুহৰ জীৱনত গতিকে সেইখিনি আপোনালোকে আগবাঢ়ি যাব লাগিব প্ৰব্লেমখিনি ছল্ভ কৰি আগবাঢ়ি যাব লাগিব গতিকে ধ্যান ৰাখক কৰ্মৰ ক্ষেত্ৰত সংৰাগবোৰ নকৰিব তৎক্ষণাত ব্যৱসায়ত খুব দেখাব যে ফাইনেন্স আদি যদি কাম কৰে তেওঁলোকৰ আজিৰ দিনটো লাভ হ'ব বুলি কৈছে আজিৰ দিনটোত প্ৰেম জীৱন আপোনালোকৰ শুভ দেখাব যে নিজৰ কথাবোৰ বিশেষকৈ ভাবিবলৈ কিছু সময় আপোনালোকে চেষ্টা কৰক বুলি কৈছে ছাত্ৰসকলৰ বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলৰ আজিৰ দিনটো শুভ দেখাব যে নিজক আপোনালোকে সময় দিয়ক টাইম টেবুল মেইনটেইন কৰক বুলি কৈছে ষ্টাডিৰ ক্ষেত্ৰত ফ'কাছ দিয়ক বুলি কৈছে যিখিনি ইনকমপ্লিট কাম আছে সেইখিনিৰ ওপৰত ধ্যান দিয়ক স্বাস্থ্যৰ ক্ষেত্ৰত হাৰ্ডৰ যিসকল সমস্যা আছে সেইসকল জাতক জাতিকাসকলে ধ্যান ৰাখক বুলি কৈছে কিছু চিন্তা থাকিব আজিৰ দিনটোত কালি চালিচা আপোনালোকে এবাৰ পাঠ কৰিব দিনটো সুন্দৰভাৱে পাৰ হ'ব শুভ ৰং হ'ব ৰঙা ৰং আৰু শুভ সংখ্যা হ'ব 5 প্ৰতিদিনে ৰাখি ফলৰ ভিডিঅ'সমূহ লাভ কৰি থকাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নেপাহৰিব মকৰ ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখাব যে নিজৰ ওপৰত ফ'কাছ দিব নিজৰ ওপৰত গুৰুত্ব দিব আনৰ কথা বতৰাত আহি কোনো ধৰণৰ কাম নকৰিব সিদ্ধান্ত নল'ব গতিকে আনৰ কথা বতৰা প্ৰভাৱিত হৈ কোনো ধৰণৰ ডিচিশ্যন নল'ব ধ্যান ৰাখক নিজৰ কথা বতৰাবোৰ ভাবিব চাব প্ৰত্যেকটো ক্ষেত্ৰতে আপোনালোকে নিজৰ বিশেষকৈ প্লেনিং মতে নিজে যিখিনি প্লেনিং কৰিছে নিজে যিখিনি কৰিব বিচাৰিছে সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক বুলি কৈছে আনৰ কথা বতৰাত আহি আপোনালোকে বিশেষকৈ নিজৰ এইম বা নিজৰ যিটো লক্ষ্য সেই লক্ষ্যৰ পৰা বিচলিত কেতিয়াও নহ'ব ধ্যান ৰাখক টকা পইচা ইনভেষ্ট নকৰিব তৎক্ষণাত অভাৰ থিংকিঙে প্ৰব্লেম কৰিব পাৰে কৰ্মৰ ক্ষেত্ৰত শুভ দেখাব যে ব্যৱসায়ত শুভ দেখাব যে প্ৰেম জীৱন আপোনালোকৰ ইজনে সিজনৰ মনৰ কথাবোৰ বুজিবলৈ চেষ্টা কৰক তৎক্ষণাত ৰিয়েক্ট নকৰিব বৈবাহিক জীৱনত কিছুমান ক্ষেত্ৰত নিজৰ কথা বতৰাবোৰ ভাবিবলৈ চেষ্টা কৰক আৰু বিশেষকৈ কিছু নিজৰ ছেল্ফ ৰেচপেক্টটো আপোনালোকে বজাই ৰাখিবলৈ চেষ্টা কৰক আত্মসন্মান আপোনালোকে বজাই ৰাখিবলৈ চেষ্টা কৰক বুলি কৈছে ছাত্ৰ ছাত্ৰীসকলক ধ্যান দিব লাগিব ষ্টাডিৰ ক্ষেত্ৰত বিশেষকৈ গুৰুত্ব দিব লাগিব যিখিনি কনফিউজন আছে কনফিউজনবোৰ দূৰ কৰিবলৈ চেষ্টা কৰক বুলি কৈছে গুৰুত্বপূৰ্ণ ষ্টাডিৰ ক্ষেত্ৰত বিশেষকৈ কিছুমান যদি গুৰুত্বপূৰ্ণ টপিক বা বিষয় আপোনালোকৰ ইনকমপ্লিট হৈছে সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখক বুলি কৈছে স্বাস্থ্যৰ ক্ষেত্ৰত চকু ৰোগে আপোনালোকৰ প্ৰব্লেম কৰিব পাৰে আজি দিনটো বিশেষকৈ ধ্যান ৰাখিব লাগিব অভাৰ থিংকিঙত আপোনালোকৰ প্ৰব্লেম কৰিব পাৰে গতিকে ধ্যান ৰাখক আজি দিনটো লক্ষ্মী চালিচা আপোনালোকে এবাৰ পাঠ কৰিব শুভ ৰং হ'ব হালধীয়া ৰং আৰু শুভ সংখ্যা হ'ব 7 প্ৰতিদিনে ৰাখি ফলৰ ভিডিঅ'সমূহ এই চেনেলটোৰ জৰিয়তে লাভ কৰি থকাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব নেপাহৰিব এইবাৰ আহিছোঁ ৰাশি ফল কীটানৰ অন্যতা ৰাখিলৈ
কুম্ভ রাশি জাতকজাতিকা সকল আজি দিনটো শুভ দেখাব যে ঘৰত স্থিৰতা আহিব ঘৰত যদি প্ৰবলেম চলিছিল সেইখিনি দূৰ হ'ব বুলি কৈছে অভাৰ থিংকিং নকৰিব কোনো ধৰণৰ কাম কৰোঁতে বিশেষকৈ তৎক্ষণাত ৰিয়েক্ট নকৰিব তৎক্ষণাত সিদ্ধান্ত নলব ধ্যান ৰাখক নিজৰ ওপৰত বিশ্বাস ৰাখিব সম্পত্তি ক্ৰয় কৰিব বিচাৰিছিল যদি সেইখিনি ক্ষেত্ৰত আগবাঢ়িব পাৰে টকা পইচাৰ ইনভেষ্ট তৎক্ষণাত নকৰিব তৎক্ষণাত ধন লাভ হ'ব পাৰে বুলি কৈছে কৰ্মৰ ক্ষেত্ৰত শুভ দেখাব যে খং ৰাগবোৰ পৰিহাৰ কৰক বুলি কৈছে ব্যৱসায়ত আপোনালোকৰ শুভ দেখাব যে যদি পাৰ্টনাৰশ্বিপৰ ব্যৱসায় কৰে তেনেহ'লে আপোনালোকে নিজৰ ভেলুটো আপোনালোকে ৰাখিবলৈ চেষ্টা কৰক বিশেষকৈ ডিচিজনবোৰ লওঁতে দুয়োজনৰ মাজত আণ্ডাৰষ্টেণ্ডিং আপোনালোকৰ খুবেই প্ৰয়োজন আছে বুলি কৈছে প্ৰেম জীৱন আপোনালোকৰ শুভ দেখাব যে বিশেষকৈ ৰিচেণ্টলি যদি কাজিয়া পেচাল যদি হৈছিল সেইখিনি ঠিক কৰাৰ বাবে অত্যন্ত শুভ দিন বুলি কৈছে বৈবাহিক জীৱনৰ শুভ দেখাব যে দিনটো সুন্দৰভাৱে পাৰ হ'ব ছাত্ৰ ছাত্ৰীসকলে ষ্টাডি ক্ষেত্ৰত সময় দিবলৈ চাওক বুলি কৈছে আৰু বেছি গুৰুত্ব দিয়ক এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব লক সংগৰ পৰা কিছু ধ্যান দিয়ক বুলি কৈছে কিছুমান বেয়া সংগৰ পৰা আপোনালোকে এভইড কৰক বুলি কৈছে স্বাস্থ্যৰ ক্ষেত্ৰত বিশেষকৈ যিসকলৰ ডায়েবেটিছৰ প্ৰব্লেম আছে সেইসকলে ধ্যান ৰাখিব চকুৰ আৰু হাৰ্টৰ সমস্যা আপোনালোকৰ কিছু প্ৰব্লেম কৰিব পাৰে গতিকে ধ্যান ৰাখক সময়ৰ মূল্য দিবলৈ চেষ্টা কৰক বুলি কৈছে সম্পত্তি ক্ৰয় আপোনালোকৰ যোগ দেখাব যে অত্যন্ত শুভ দিন উপায়স্বৰূপে আপোনালোকে কালি চালিচা পাঠ কৰিব এবাৰ শুভ ৰং হ'ব হালধীয়া ৰং আৰু শুভ সংখ্যা হ'ব দুই প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব নেপাহৰিব এইবাৰ হৈছে ৰাশিফল কীৰ্তনৰ একেবাৰে শেষতো ৰাখি মেইন ৰাখি লৈ মীন ৰাশি জাতকজাতিকাসকলে আজিৰ দিনটো শুভ দেখাব যে সময় আপোনালোকে দিবলৈ চেষ্টা কৰক কমিউনিকেশ্যন ঠিক কৰিবলৈ চাওক বিশেষকৈ আপোনালোকে তৎক্ষণাত ইনভেষ্ট নকৰিব টকা পইচা ভাগ্যই লগ দিব নিজৰ কথা বতৰাবোৰ জানিবলৈ চেষ্টা কৰক নিজৰ বিশেষকৈ পজিটিভ আপোনালোকে পজিটিভভাৱে আপোনালোকৰ বিশেষকৈ ষ্ট্ৰং হ'বলৈ চেষ্টা কৰক বুলি কৈছে অত্যন্ত শুভ দিন নিজৰ ভৱিষ্যতৰ ওপৰত ধ্যান দিয়ক এটা কথা কওক মনোমীনসকল নিজৰ যিখিনি এইম নিজৰ যিটো লক্ষ্য সেই ওপৰত লক্ষ্যৰ ওপৰত ধ্যান দিয়ক বুলি কৈছে আনৰ কথা বতৰাত আহি কোনো ধৰণৰ সিদ্ধান্ত নল'ব গতিকে ধ্যান ৰাখক নতুন বিষয়বস্তুবোৰ শিকিবলৈ বাবে বা শিকাৰ বাবে অত্যন্ত শুভ দিন বুলি কৈছে কৰ্মৰ ক্ষেত্ৰত শুভ দেখাব যে অত্যন্ত শুভ দিন লাভ হ'ব এডুকেশ্যন ছেক্টৰৰ লগত জড়িত ব্যক্তিসকলৰ লাভ হ'ব ব্যৱসায়ৰ ক্ষেত্ৰত কমিউনিকেশ্যন ঠিক কৰিবলৈ চেষ্টা কৰক বুলি কৈছে অপ্ৰয়োজনীয় কামত খৰচ নকৰিব প্ৰেমিক প্ৰেমিকাসকলক শুভ দেখাব যে বিশেষকৈ ইজনে সিজনৰ মনৰ কথাবোৰ বুজিবলৈ চেষ্টা কৰিব বুলি কৈছে অত্যন্ত শুভ দিন লাভ হ'ব বৈবাহিক জীৱনত শুভ দেখাব যে প্ৰব্লেমখিনি দূৰ হ'ব বুলি কৈছে ছাত্ৰ ছাত্ৰীসকলৰ শুভ দেখাব যে ভাগ্য লগ দিব আজিৰ দিনটোত বিশেষকৈ স্বাস্থ্যৰ প্ৰতি ধ্যান ৰাখক বুলি কৈছে লিভাৰৰ কিছু প্ৰব্লেম আপোনালোকক দেখা দিব পাৰে খোৱাবোৰৰ প্ৰতি ধ্যান ৰাখক সাহস থাকিব কনফিডেন্স আপোনালোকৰ আজিৰ দিনটো থাকিব উপায়স্বৰূপে আপোনালোকৰ আজিৰ দিনটো লক্ষ্মী চালিচা আপোনালোকে দুবাৰ পাঠ কৰিব শুভ ৰং হ'ব বগা ৰং আৰু শুভ সংখ্যা হ'ব ছয় দৈনিক ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰি থকাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব নেপাহৰিব বনমানীসকল আপোনালোকৰ সকলোৰে দিনটো শুভ হোৱা কামনা কৰি এই ৰাশিফল ভিডিঅ'টো ইমানে যদিহে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব আপোনালোকৰ পৰিয়ালবৰ্গলৈ শ্বেয়াৰ কৰি দিব